এক জুলাইৰ পৰা দেশত নিষিদ্ধ একক ব্যৱহাৰযোগ্য প্লাষ্টিক। কেন্দ্ৰীয় প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে জাৰি কৰিছে নিষেধাজ্ঞা। নিষিদ্ধ হ'ল এনে প্লাষ্টিকৰ উৎপাদন কাৰখানা। বৰ্তমান পৃথিৱীৰ অস্তিত্বৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে প্লাষ্টিকে। প্লাষ্টিকৰ ব্যাপক ব্যৱহাৰৰ ফলত অনুৰ্বৰা হৈ পৰিছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ বিশাল কৃষিভূমি। প্লাষ্টিক প্ৰদূষণে বিশ্বজুৰি সৃষ্টি কৰিছে ভয়াৱহ প্ৰদূষণজনিত সমস্যা। ভাৰতত প্ৰতি বছৰে সৃষ্টি হয় 3.5 নিযুত টন প্লাষ্টিক আৱৰ্জনা। 5 বছৰত 2 গুণ হৈছে ভাৰতত প্লাষ্টিক আৱৰ্জনা। প্ৰতি বছৰে 21.8% পৰিমাণে বৃদ্ধি পাইছে প্লাষ্টিক আৱৰ্জনা। সমগ্ৰ বিশ্বত প্ৰতি বছৰে সৃষ্টি হয় 300 নিযুত টন প্লাষ্টিক আৱৰ্জনা। ইয়াৰে 14 নিযুত টন আৱৰ্জনা পৰেগৈ সাগৰত। এই পৰিপ্ৰেক্ষিতত সতৰ্ক হৈ কেন্দ্ৰীয় চৰকাৰে একক ব্যৱহাৰযোগ্য প্লাষ্টিকৰ উৎপাদন আৰু ব্যৱহাৰ নিষিদ্ধ ঘোষণা কৰিছে। ইয়াৰ লগতে এনে প্লাষ্টিকৰ আমদানি বিতৰণৰ ক্ষেত্ৰতো নিষেধাজ্ঞা জাৰি কৰিছে। নিষিদ্ধ হ'ল ইয়েৰবাদ, আইচক্ৰীম ষ্টিক আদিত ব্যৱহৃত প্লাষ্টিক। নিষিদ্ধ ষ্ট্ৰীট ফুডত ব্যৱহৃত প্লেট, কাপ, বাতি, গ্লাছ, ষ্ট্ৰ' আদি। নিষিদ্ধ যিকোনো ধৰণৰ পেকেজিং সামগ্ৰীত ব্যৱহৃত প্লাষ্টিক। নিষিদ্ধ আমন্ত্ৰণী পত্ৰ, চিগাৰেটৰ পেকেটত ব্যৱহৃত প্লাষ্টিক। নিষিদ্ধ পলিষ্টাইৰিনত ব্যৱহৃত থাৰ্মকলৰ সকলো সামগ্ৰী। একেদৰে নিষিদ্ধ প্লাষ্টিক কেৰি বেগ, পানীৰ বেগ, পি ভি চি বেনাৰ ইত্যাদি। 100 মাইক্ৰনৰ তলৰ সকলো প্লাষ্টিক উৎপাদন নিষিদ্ধ। প্লাষ্টিকৰ ব্যৱহাৰ নিষিদ্ধ হোৱাৰ লগে লগে কাগজ আৰু কাঠৰ উৎপাদিত সামগ্ৰীৰ ব্যৱহাৰ বৃদ্ধি হ'ব আৰু ইয়ে আকৌ দেশত অধিক বন ধ্বংসযজ্ঞৰ সৃষ্টি কৰাৰ আশংকাও আছে। সেয়েহে একক ব্যৱহাৰযোগ্য প্লাষ্টিক নিষিদ্ধ হ'লে তাৰ বিকল্প কি হ'ব পাৰে তাক লৈও দেশজুৰি চলিছে ব্যাপক জল্পনা কল্পনা। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।